সকলকে সুপ্রভাত জানাইছো আৰু পুৱাৰ ভাগতে কালি নিখাৰ ভাগত সংঘটিত হোৱা এক ভয়ংকৰ ঘটনাৰ আপোনালোকক বিখত তথ্য আমি আপোনালোকক জনাম নেৰানেপৰা যেতিয়া বৰখন ৰাজ্যৰ বিভিন্ন প্ৰান্ততে আৰু নিখা প্ৰলয়ংকাৰী বানে বুৰাই পেলাইছে অসমৰ এটা প্ৰান্ত মথাউৰি ভগাৰ ভয়ত ঘৰ ভাৰি সকলো এৰি এতিয়া ওখ ঠাইলৈ ঢাপলি মেৰিবলগীয়া হৈছে ৰাইজে কোনে ঘটনা আসলে সংঘটিত হৈছে আমি সবিস্তাৰে আপোনালোকক জনাম আমি জানাইছো নিশা প্রলয়ংকারী বানে বুড়াই পেলাইছে অসমর এটা প্রান্ত আর সামগুড়ির দুই নং বরখুলির বহু পরিয়ালে নিশার ভিতরতেই ঘর বাড়ি সকলো এরবলগীয় অবস্থা মথাউরি ভগার ভয়তে ঘর বাড়ি এরি উখ ঠাইলৈ এতিয়া ঢাপলি মেলিছে রাইজে আর এয়া সামগুড়ির দুই নং বরখুলির বহু পরিয়ালে এতিয়া নিশার ভিতরতে ঘর বাড়ি এড়িছে যি আসলতে প্রলয়ংকারী বান ঘর এরি নিরাপদ স্থানত আশ্রয় লৈছে গৈ শতাধিক পরিয়াল ইতিমধ্যে রওনা হয়েছে আর আমি ইতিমধ্যে উল্লেখ করছো যেহেতু কামপুরত কপিলি নদীর ভয়াবহ রূপ বর্তমান ভগ্ন মথাউরিয়ে বুড়াই পেলাইছে কেবাখনো গাঁও কপিলি পরিয়াবাসীর মাজতো এতিয়া হাহাকার অবস্থা মরাণর খোয়াঙত অভাবনীয় বান পরিস্থিতি বর্তমান সময়ত 37 নম্বর রাষ্ট্রীয় ঘাইপথর উপরেদি পানি বাগরিছে বুড়িদিহিঙর বাহনি পানি বেতনি চারিয়ালির পৰা গেমন দলঙলৈকে রাষ্ট্রীয় ঘাইপথরে বাগরিছে পানি বেতন চারিয়ালিলৈকে বন্ধ করে দিয়া হয়েছে নির্মীয়মান ফোর লেনের এটা পার আর বানর মাজতে কলিয়াবরের হাড়মতিত এক ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয় দুখনক বাহনের উপর উভালি পড়ছে এডাল প্রকাণ্ড গছ আঘাতপ্রাপ্ত বাহনখনের আরোহী ঘাইপথত সৃষ্টি হয়েছে বর্তমান ব্যাপক যানজটর আনহাতে দুদিনে আবদ্ধ হয়ে থাকা এস ডি আর এফর দলক উদ্ধার করেছে ভারতীয় সেনাই জোনাইর শিবগুড়িত আবদ্ধ হয়ে আছে এস ডি আর এফর দলটো আর বানাক্রান্ত রাইজক উদ্ধার করবলৈ গৈ দলটো আবদ্ধ হৈ থাকিল মঙ্গলদৈৰ বাঘপৰিটো পানীৰ কোবাল ফুটত উঠি গৈছে ট্ৰেক্টৰ ট্ৰেক্টৰখনত আছিলে 20ৰ পৰা প্ৰায় 15 জন কইলো এক প্ৰকাৰ যি বৰ্তমান প্ৰলয়ংকাৰী বান আৰু যেহেতু নেৰানেপৰা বৰখনৰ ফলত নৈ উপনৈ লগতে নদীসমূহৰ জলস্তৰ বৰ্তমান বৃদ্ধি পাইছে তেনে চল দেখিবলৈ পোৱা গৈছে অসমৰ বিভিন্ন প্ৰান্ততে বৰ্তমান বান পৰিস্থিতি যিহেতু অধিক জটিল হৈ পৰিছে আৰু নিশাটোৰ ভিতৰতে এনেধৰণৰ বিভিন্ন ঘটনা ইতিমধ্যে সংঘটিত হৈ গ'ল ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত মথাউৰি ভগাৰ ভয়তে ঘৰ বাৰী সকলো এৰি এতিয়া ৰাইজে ওখ ঠাইলৈ ঢাপলি মেলিছে চামগুৰিৰ দুই নং বৰঘুলিৰ বহু পৰিয়ালে নিশাৰ ভিতৰতে ঘৰ বাৰী সকলো এৰি তেওঁলোকে ৰাওনা হৈছে নিৰাপদ স্থানলৈ আৰু নিৰাপদ স্থানত গৈ আশ্ৰয় লৈছে গৈ শতাধিক পৰিয়ালে কামপুৰত কপিলি নদীৰ ভয়ংকৰ ৰূপ ভগ্ন মথাউৰিয়ে বুৰাই পেলাইছে কেইবাখনো গাঁও আমি ইতিমধ্যে জনাইছোঁ ট্ৰেক্টৰ এখন ইতিমধ্যে উটাই লৈ গৈছে 20ৰ পৰা 25জনকৈ তাত লোক আছিলে আৰু কপিলি পৰিয়াবাসীৰ মাজত বৰ্তমান এক হাহাকাৰ অৱস্থা মৰাণৰ খোৱাঙত অভাৱনীয় হৈ পৰিছে বান পৰিস্থিতি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি বাগৰিছে পানী আমি দৃশ্যাংশ দেখুৱাইছোঁ এয়া আপোনালোকে নিশ্চয় দেখি মন কৰিব পাৰিছে বৰ্তমান বানে কি এক জটিল ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে চাৰিওফালে এক প্ৰকাৰ সন্ত্ৰাসৰ সৃষ্টি কৰি পেলাইছে এই বানে আমি দেখুৱাইছোঁ আৰু ইয়াৰ যি বিপদসীমাৰ ওপৰেৰে এনেধৰণে পানী বাগৰা দেখিবলৈ পোৱা গৈছে অধিক জটিল বৰ্তমানৰ বান পৰিস্থিতি নামনি উত্তৰ উজনি অসমকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্ততে বৰ্তমান এনেধৰণে তেওঁলোকৰ যি যাৱতীয় সা সামগ্ৰী আছে তেওঁলোকে লৈ এনেধৰণে তালি টোপোলা বান্ধি এক প্ৰকাৰ এতিয়া নিৰাপদ স্থানলৈ গতি কৰিবলগীয়া হৈছে কিয়নো যিকোনো মুহূৰ্ততে আচলতে বানে যিহেতু ভয়াৱহ ৰূপ ধাৰণ কৰিব আৰু যাৰ ফলত আচলতে তেওঁলোকৰ সা সামগ্ৰীয়ে লগতে মানুহ একেবাৰে উটুৱাই লৈ যাব আৰু তাৰ বাবে এনেধৰণে তেওঁলোকে আচলতে নিজৰ যি যতন লোৱা দেখিবলৈ পোৱা গৈছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰিছে আৰু বুঢ়িদিহিঙৰ বাহনি পানী বেতনি চাৰিআলিৰ পৰা গেমন দলঙলৈকে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথেৰে বাগৰিছে পানী মুঠতে চাৰিওফালে কেৱল পানী আৰু পানী বেতন চাৰিআলিলৈকে বন্ধ কৰি দিয়া হৈছে নিৰ্মীয়মান ফ'ৰ লেনৰ এটা পাৰ আৰু ইতিমধ্যে আমি উল্লেখ কৰা ধৰণে বানৰ মাজতে কলিয়াবৰৰ হাড়মতিটো ভয়ংকৰ দুৰ্ঘটনা ইতিমধ্যে সংঘটিত হৈছে যিকোনো মুহূৰ্ততে বান পৰিস্থিতিয়ে অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিব পাৰে আজি মাত্ৰ 4-5 বছৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিলে উজনি নামনিকে ধৰি বানে কি সন্ত্ৰাসৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে য'ত আচলতে বাহনি পানীয়ে কোনোদিনেই শংকা অনা নাছিলে সেই স্থানীয় লোকৰ বাবে সেই স্থানতো কিন্তু পানী দেখিবলৈ পোৱা গৈছিলে আৰু এইবাৰো যেন এক প্ৰকাৰ তেনেধৰণৰ পৰিৱেশৰেই সৃষ্টি হ'ব কিয়নো বৰ্তমান সময়ছোৱাৰ যি নেৰানেপেৰা বৰষুণ আৰু নেৰানেপেৰা বৰষুণৰ লগতে জলস্তৰ যিহেতু বৃদ্ধি পাইছে নৈ উপনৈসমূহৰ আৰু তাৰ মাজত এইসকল বানাক্ৰান্ত ৰাইজৰ এতিয়া দুৰ্দশা আমি আপোনালোকক দেখুৱাইছোঁ এয়া দেখিছে নাৱেৰে এনেধৰণে তেওঁলোকে নিৰাপদভাৱে তেওঁলোকক ওলোৱাই লৈ যোৱা হৈছে এছ ডি আৰ এফ
বাহিনী তাত এনে ধৰণে তেওঁলোকে জটপূৰ্ণতে চেষ্টা চলাই আছে যাতে বানাক্ৰাত সহায় কৰিব পাৰে ইফালে বানৰ মাজতে কলিয়াপৰা হাৰমতিটো ভয়ংকৰ দুৰ্ঘটনাই সংঘটিত হয় দুখনকৈ বাহনৰ ওপৰত প্ৰকাণ্ড গছ এটা লোভালি পৰে অধিক ভয়াবহ বৰ্তমানৰ পৰিস্থিতি যেহেতু চাৰিওফালে এক প্ৰকাৰ বান পৰিস্থিতি জটিল আৰু তাৰ মাজতে ইয়াৰ দৃশ্যাংশ আমি দেখুৱাইছো কাজিৰঙাৰ প্ৰকাণ্ড গছ দুডাল এনেধৰণে বাগৰি পৰিছে এই বাহনখনৰ ওপৰতে দুখনকৈ বাহনৰ ওপৰত প্ৰকাণ্ড গছ উভালি পৰাত আঘাতপ্ৰাপ্ত হৈছে বাহনখনৰ আৰোহী আৰু ঘাইপথত বৰ্তমান ব্যাপক যানজঁটৰ এক প্ৰকাৰ সৃষ্টি হৈছে আনহাতে দুটা দিনে আবদ্ধ হৈ থকা এছ ডি আৰ এফৰ দলক ভাৰতীয় সেনাই আবদ্ধ উদ্ধাৰ কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে জোনাইৰ দৃশ্যাংক দেখুৱাম জোনাইৰ শিৱগুৰিত আবদ্ধ হৈ আছিল যিহেতু এছ ডি আৰ এফৰ সেই দলটো আৰু বানাক্ৰান্ত ৰাইজক উদ্ধাৰ চলাবলৈ গৈ তেওঁলোক আবদ্ধ হৈ পৰিছিলে আৰু অৱশেষত মঙলদৈৰ বাঘপৰীত পানীৰ কোবাল সোঁতত উটি গৈছে এখন ট্ৰেক্টৰ কিন্তু এইসকল যে এছ ডি আৰ বাহিনী তেওঁলোকক ভাৰতীয় সেনাই উদ্ধাৰ কৰিবলৈ সক্ষম হয় আমি দেখুৱাইছোঁ দৃশ্য কিমান আচলতে শোচনীয় বৰ্তমান সময়ছোৱাৰ এই বান পৰিস্থিতি যিকোনো মুহূৰ্ততে এই ঘৰটো পানীত ডুবিব পাৰে যিকোনো মুহূৰ্ততে পানীৰ সোঁতে লৈ যাব পাৰে এক প্ৰকাৰ সকলো আমি মঙলদৈৰ দৃশ্যাংক দেখুৱাম মঙলদৈৰ বাঘপৰীত পানীৰ কোবাল সোঁতত এখন ট্ৰেক্টৰ উটি যোৱা দেখিবলৈ পোৱা গ'ল আৰু সেই ট্ৰেক্টৰখনত প্ৰায় 20-25 জনকৈ লোক আছিলে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু বৰ্তমান সময়ছোৱাৰ এয়া বান পৰিস্থিতি আমি আপোনালোকক ইতিমধ্যে দেখুৱাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্ততে মুঠতে কেৱল অপ্ৰীতিকৰ ঘটনা আৰু সেই অপ্ৰীতিকৰ ঘটনাৰ ইতিমধ্যেই সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে বানে যিহেতু অধিক ভয়াৱহ ৰূপ বৰ্তমান ধাৰণ কৰিছে